Hello guys, welcome to MK Films and Production with Tip Tangshu. Aji ami eta notun challenge lo aisu. Challenge to ki tumaloke jani bole excited ne? Excited. Etia challenge to hoise ene ko dhoron. Dhara ei to tumi, ei to tumar shagoli, ei to tumar bag aru ekhini tumar pan. Ekhon hoise nodi. Nodi khonot ekhon nao. Now, খনত তুমি এবাৰত এটা বস্তুহে পাৰ কৰিব পাৰিবা ইপাৰলৈ নি একেলগে ৰাখিব লাগিব বেলেগে বেলেগেও ৰাখিব নোৱাৰিবা এতিয়া যদি তুমি প্ৰথমতে পান নৈ হিফালে লৈ যোৱা তেতিয়া হলে বাঘে ছাগলী খাব যদি তুমি বাঘক নিয়া তেতিয়া হলে ছাগলীয়ে পান খাব এতিয়া তোমাৰ আজি চেলেঞ্জটো হৈছে এই তিনিটা বস্তু খটি নহুৱাকৈ Hippare niato hose, adi challenge, or adi challenger, Juni 18 nutabus to Kutino Korakoi, Hitupare Nibo Paribo, Hioe, a smartwatch to Pabo. Itia Kabakiba Postna says a de Hoda. I say. Qua. 18 nutabus to Nibo Pime? Noiba, Ocol, Nizor Hote, Zikon etabus to Ebar Nibo Pariba. Aro Kabakiba Postno? কোয়া দুটা বস্তু একলগে নিব পাৰিম এ মাত্ৰ কোয়া হৈছে যে যিকোনো এটা বস্তু হে নিজৰ লগত লৈ যাব পাৰিবা আৰু কিবা কিবা প্ৰশ্ন বৰুণ নাই তেতিয়া আমাৰ আজি চেলেঞ্জটো আৰম্ভ কৰো চেলেঞ্জটো আৰম্ভ কৰো প্ৰথম ভাস্কৰৰ পৰা ভাস্কৰ প্ৰথম মনিম পান খিলা পান ৰখিবা যেতিয়া তুমি পান খিলা নৰে হিফালে নিলা হনা নহয় বাঘটোৱে ছাগলীজনী খাই পেলাব প্ৰথম মই ছাগলীজনী নিম ছাগলীজনীক নিলা হল তাৰপিছত তাৰপিছত নিম পান খিলা পান অলা নিলা নি পেলাই গছৰ ওপৰত লুকুৱাই থম সেইবোৰ নহব তুমি নি পেলাই তাতে থব লাগিব আকৌ তাৰ পৰা আহি পেলা আকৌ তাৰ পৰা নিব লাগিব মই প্ৰথম ছাগলীটো বান্ধি পেলাই পান খিলা থম পান খিলা আকৌ নিলাহি নিবা তাত থলা থৈ ঘূৰি আহিলা কিন্তু প্ৰথমতে কৈছে যে ছাগলীয়ে পান খাই পেলাব এতিয়া তুমি কি কৰিবা নোৱাৰা মই প্ৰথমে পান এ পান হৈছে ছাগলী নিম ছাগলী নিবা তাৰ পাছত তাৰপিছত মই বাঘ নিম তাৰপিছত তুমি বাঘ নিবা হয় বাঘটো নে কি কৰিবা তাত থবা ন থম হয় থবা ছাগলীটো বান্ধা আছে ছাগলটো তেনেকেই আছে যেনেকে তুমি থোচা তেনেকেই আছে বান্ধা কৰা একো নাই এতিয়া তুমি বাঘটো তাত থলা এতিয়া বাঘটো ছাগলীজনী খাই পেলালে এতিয়া প্ৰশ্নটোৰ মানে কি আছে বাঘ একো ক্ষয় ক্ষতি হ'ব নোৱাৰিব হয়নে নহয় হয় এতিয়া বাঘটোৱে ছাগলীজনীক খাই পেলালে হয় হয় নহয় সেইকাৰণে কিবা বেলেগ নাই ল'ৰা হৰ হ মই প্ৰথমতে ছাগলীজনীক লৈ যাম ছাগলীজনীক নিলা তাৰপাছত তাৰপিছত মই পানখিলা খাই ল'ম নহ'ব বেলেগ কিবা পানখিনি হাতত মই লৈ থ'ম এবাৰত তুমি তুমি লাগিলে জি নহক তুমি এবাৰত তোমাৰ খতি যিকোনো এটা বস্তু হে নিব পাৰিবা এ ছাগলী নিম আকৌ আহি পেলাই পানখিলা হাতত ল'ম তাৰপিছত যিকোনো এটা বস্তু হে এবাৰত নিব পাৰিবা নাওখনত আহি পানখিনি লৈ যাম পানখিনি হাততে থৈ দিম তাৰপিছত আহি আকৌ বাঘটোক লৈ যাম প্ৰথমতে তুমি ছাগলীজনী লৈ গ'লা অঁ থলা তাত হয় আকৌ পান নিলা নি আকৌ লগতে লৈ আহিলা নাই হাততে থৈ দিছোঁ হাতত থৈছা নোৱাৰিবা তুমি যিটো তাত থ'ব লাগিব নহ'লে আকৌ ঘূৰাই লৈ আনিব লাগিব নোৱাৰিম জ্যোতিষ মানক মই প্ৰথমতে ছাগলীটো নিম নীলা তাৰপাছত পানখিলা নিম নীলা তাৰপিছত আহি বাঘটো লৈ যাম নহ'ব কাৰণ যেতিয়া তুমি ছাগলীটো তাত থবা তেতিয়া তুমি ছাগলীটো থলা হ'ল তাৰপিছত তুমি পান নীলা যেতিয়া তুমি পানটো তাত থৈ পেলাই উভতি আহিবা তেতিয়া ছাগলীয়ে পান খাই দিব নোৱাৰে নোৱাৰে বৰুণ মই প্ৰথমতে বাঘটোক নিলোঁ
নি তাতে তাতে থলো তুমি যেটা বাঘটো নিবা ছাগলে পান খাই পেলাব মন ভাবিব পাৰিম না সময় লোৱা মই প্ৰথমতে ছাগলীটো নিলোঁ নিয়াৰ পাছত মই বাঘটো নিলোঁ ছাগলীটো নিলা তাৰপিছত বাঘটো নিলা ইয়াৰ পিছত তুমি আকৌ ঘূৰি আহিলা মানে তাৰপৰা মইও নাহিলোঁ পানটোতো নিবই লাগিব পান থৈ পেলাই দিলোঁ তুমি নিবই লাগিব নহ'লে নহ'ব কাৰণ আমি প্ৰথমতে কোৱা হৈছে যে তিনিওটা বস্তু লৈ যাব লাগিব তালৈ পাৰিবানে নোৱাৰিম হৰ্ষ মই প্ৰথমতে বাঘটো নিম নীলা ৰখিবা তুমি যেতিয়াই বাঘটো নিবা তুমি যেতিয়া শিপাৰ পাবা তেতিয়াই ছাগলীয়ে পান খাই দিব অলপ ভাবোঁ নেকি অ' হৰ্ষ এইবিলাক কৈ লাভ নাই আৰু চব মিছা কথা মূৰ্খ বনাই আছে আমি এইটো যদি প্ৰথমতে আমি যদি বাঘটো নিওঁ পানখন খাই পেলাব এয়া মূৰ্খ বনাই আছে দেৱদীপ চাংচুৱে নাজানে যে কেনেকৈ সি কৰিব যদি তুমি যদি পাৰা তুমি কৈ দেখুৱা মই তোমাক পাঁচটা ঘড়ি দিম স্মাৰ্ট ৱাচ সঁচাকৈ কৰি দিওঁ ঠিক আছে চোৱা প্ৰথমতে আমি ছাগলীটো সেইপাৰে লৈ গ'লোঁ তেতিয়া বাঘটো আৰু পানখিলা ইয়াত থাকিল তাৰপিছত আমি পানখিলা এফালে লৈ গ'লোঁ লগতে ছাগলীটো লৈ আহিলোঁ হ'ল তেতিয়া তাৰপিছত আমি বাঘটোক লৈ গ'লোঁ ছাগলীটোক থৈ লগতে আমি বাঘটোক লৈ গ'লোঁ কাৰণ প্ৰথমতে কোৱা আছে মানুহ যেতিয়া মালিকটো থাকে তেতিয়া বাঘে আৰু ছাগলী নাখায় লৈ যোৱা গ'ল তেতিয়া ইয়াতে থাকিল ছাগলীটো হয়নে নাই আমি আকৌ ঘূৰি আহিলোঁ কাৰণ বাঘে পান নাখায় আমি আকৌ আহি পেলাই ছাগলীটো লৈ সেইপাৰে গ'লোঁ তিনিওটা বস্তু এইফালে গ'ল এতিয়া আমি কেনেকৈ পাৰিলি তই